নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। বিহু শেষে হ'ল প্ৰায়, তথাপি বিহু বুলি যিহেতু মাঘৰ মাহটো বিহুৰ পিঠা পনা চলিয়ে থাকে, সেইবাবে মই দেৰিকৈ হ'লেও পিঠা ভিডিঅ' লৈ আহিলোঁ। পোনপ্ৰথমে স্বাগতম জনাইছোঁ মোৰ চেনেলত আপোনালোকে। মই বনাবলৈ গৈ আছোঁ আজি তেল পিঠা, ঢোপ পিঠা বা বৰপিঠা যি বুলি কয় আপোনালোকে। চাউলৰ গুড়ি লৈছোঁ, ভাত খোৱা চাউলৰ গুড়ি আৰু বৰা চাউলৰ গুড়ি একেলগে সমান পৰিমাণত লৈছোঁ। আৰু এয়া 200 গ্ৰামমান আছে গুড়। গুড়খিনিত মই প্ৰথমতে পানী দিলোঁ অকণমান, 1 গিলাচমান পানী দিছোঁ 200 গ্ৰাম গুড়ত। গুড়খিনি মিহি মিহিকৈ কাটি লৈছোঁ আৰু এতিয়া গেছত বহাই দি এনেদৰে গুড়খিনি গলাই ল'ম। আৰু গুড়খিনি মাত্ৰ গলি গ'লেই হৈ যাব, ইয়াতে কোনো ধৰণৰ তাৰ বনিব নালাগে বা আঠা আঠা হ'ব নালাগে। আৰু মানে যিটো তাৰমানে আঠা হৈ যায়, পগাই পগাই টান হৈ যায়, সেই সেনেকুৱা হ'ব নালাগে। কেৱল পানীৰ লগত মিক্স হৈ গ'লেই হৈ গ'ল। গুড়খিনি এটা বা দুটা উতল লগাই দি নমাই থ'ব পাৰিব। এয়া মই এটা দুটা উতল লগাই দিছোঁ, উতলিবলৈ দিছোঁ এবাৰ দুবাৰ দি পেলাই। এতিয়া মই অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ দি থৈ দিম। তাৰ আগতে মই একেলগে চেকি ল'ম এয়া গুড়খিনি। চেকনি এখনৰ সহায়ত চেকি লৈছোঁ, কাৰণ কিছুমান গুড়ত লেতেৰা থাকে, অকণমান কুঁহিয়াৰৰ জাবৰ তেনেকুৱা থাকে, সেইকাৰণে মই এনেদৰে চেকি লৈছোঁ। আৰু এইখিনি এতিয়া ভালদৰে থৈ দিম ঠাণ্ডা হ'বলৈ। ঠাণ্ডা হোৱাৰ পাছত ব্যৱহাৰ কৰিম। তাৰপাছত মই এয়া পিঠাগুড়িখিনি লৈছোঁ, ইয়াতে বৰা চাউলৰ গুড়ি 2 কাপ আৰু ভাত খোৱা চাউলৰ গুড়ি 2 কাপ আছে। তাত মই নিমখ আৰু চ'দা মিহলাই দিছোঁ। নিমখ আৰু চ'দাৰ পৰিমাণটো আপোনালোকে দেখিছে নিশ্চয়, ইয়াতে নিমখ আৰু চ'দাৰ পৰিমাণটো চাই চিতি মিলাব লাগিব। বেছি হ'লে চ'দাৰ পৰিমাণ বেছি হ'লে পিঠাবোৰ ভাঙি যাব, নষ্ট হৈ যাব, গতিকে চ'দাৰ পৰিমাণটো একেবাৰে কম ৰাখিব। আৰু এনেদৰে সেই গুড়ৰ মিশ্ৰণটো এনেদৰে অলপ অলপকৈ ঢালি অলপ অলপকৈ এনেদৰে চাউলৰ গুড়িখিনি মিহলাই যাম। আৰু একেলগে ঢালি নিদিব, কাৰণ এই মিশ্ৰণটো, পিঠা বনাবলৈ ৰেডি কৰা মিশ্ৰণটো মানে খুব এটা পনীয়াও হ'ব নোৱাৰে আৰু খুব গতাও হ'ব নোৱাৰে তেনেকুৱা। এয়া চাওক, মই অলপ অলপকৈ গুড় দি গুলি লৈছোঁ, এনেকুৱা ধৰণৰ হ'ব লাগিব। মানে ঠিক আপোনালোকে কেক বনাবলৈ যিটো বেটাৰ ৰেডি কৰে, কেক বনাবলৈ যিটো মিশ্ৰণটো যেনেকুৱা ধৰণৰ আপোনালোকে প্ৰস্তুত কৰে, তেনেকুৱা ধৰণৰে ইয়াৰ মিশ্ৰণটো হ'ব লাগিব। এই পিঠাবিধ ঠাইভেদে তেলপিঠা, বৰপিঠা বা ঢোপ পিঠা বুলি কোৱা হয়। আমি তেলপিঠা বুলিয়ে কওঁ সাধাৰণতে। আৰু সেই তেলপিঠাটো বনাবলৈ মানে খুব এটা জুতি লাগে, মানে এই চাউলৰ মিশ্ৰণটোৰ মেইন কথা থাকে। এইখিনি মানে অকণমান হেৰফেৰ হ'লে পিছত পিঠাটো নুঠিব। এইখিনি মই 1 ঘণ্টামান ধুনীয়াকৈ ঢাকি থৈ দিছিলোঁ। 1 ঘণ্টামান ঢাকি থোৱাৰ পাছত এইখিনি ফুলি ফুলি আহে, তেতিয়া পিঠাটো ভাল হয়। আৰু এয়া চাওক, এনেকুৱা ফুলি ফুলি আহিছে। আৰু এনেকৈ ফুলি আহি যদি অকণমান আপোনালোকৰ টান হোৱা যেন লাগে, তেতিয়াহ'লে ইয়াত পুনৰ সেই গুড়ৰ পানী অকণমান মিহলাই ল'ব। মই এইখিনি ভালদৰে ঘুটি লৈছোঁ, ঘুটি ল'ব লাগিব এবাৰ ভালদৰে 1 ঘণ্টা ঢাকি থোৱাৰ পাছত। আৰু কেৰাহী এখনত মিঠাতেল আৰু ৰিফাইন তেল মই গৰম কৰি এনেদৰে গোল হেতা এখনেৰে ধুনীয়াকৈ অলপ অলপকৈ দি দিম। আৰু পিঠাটো ফুলি ওপৰলৈ নিজে উঠি অহালৈ এনেদৰে ৰখিব লাগিব। মানে পিঠাটো মানে মিশ্ৰণখিনি দিয়ে পিঠাটো লৰচৰ কৰিব নালাগিব, ই ফুলি পেলাই নিজে ওপৰলৈ উঠি আহিব, তেলৰ ওপৰত ওপঙি উঠিব। তেতিয়া ইয়াক মানে এনেদৰে তেল দি লৰাই থাকিব লাগিব। আৰু মিশ্ৰণটো বনাওঁতে আপোনালোকে খুব সাৱধান হ'ব, মিশ্ৰণটো ভাল হ'লে পিঠাটো এনেকুৱা ধুনীয়াকৈ ফুলি উঠে। আৰু
ইয়াতে আপোনালোকে অকল রিফাইন্ড তেলেরেও বনাব পাৰে, কিন্তু রিফাইন্ড তেল আৰু যদি সৰিয়হৰ তেল যেটো আমি ভাত আঞ্জা ৰান্ধিবলৈ ব্যৱহাৰ কৰো, সেই তেল সৰিয়হ তেল আৰু রিফাইন্ড তেল দুয়োটা যদি মিক্স কৰি পেলাই ইয়াতে দিওঁ, দুয়োটা মিহলাই একেলগে গৰম কৰি পিঠাটো ভাজো, তেতিয়াহ'লে সোৱাদটো বেছি হয় পিঠাৰ, খাবলৈ বহুত ভাল লাগে। আপোনালোকে তেনেদৰে বনাই চাবচোন। আৰু এনেদৰে এটা এটাকৈ পিঠাবোৰ মই ভাজি যাম। আপোনালোকে বাৰু তেলপিঠা বনালেনে? মই হ'লে এনেদৰে অলপ বনাই চালোঁ। তেনেদৰে প্ৰতিবাৰে তেলপিঠা আমাৰ বনোৱা নহয়। আচলতে এই পিঠাটোৰ যে এই মই ক'লোৱে মানে অকণমান দিগদাৰী আছে, যদি মানে মিহলোৱাত ভাল নহয় চাউলৰ গুড়িখিনি তেতিয়া মানে পিঠাটো ভাল নহয়, ভালদৰে ফুলি নুঠে বা টান হৈ যায় তেনেকুৱা হয়। গতিকে খুব মানে সহজত বনাব পৰা নাযায় আৰু এটা এটাকৈ এনেদৰে ভাজি থাকিব লাগে, বেছিকৈ একেলগে ভাজিবও নোৱাৰি, সেইকাৰণে আচলতে তেনেকৈ বনোৱা নাযায়। এইবাৰ কিন্তু মই বনালোঁ, যোৱাবাৰ বনাইছিলোঁ যদিও আপোনালোকক মই ভিডিঅ' দিব নোৱাৰিলোঁ, এইবাৰ কিন্তু আপোনালোকলৈ মই ভিডিঅ' আগবঢ়ালোঁ। এয়া চাওকচোন মোৰ তেলপিঠাকেইটা কি ধুনীয়া হৈছে। আশা কৰোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টোৰ জৰিয়তে চাই আমোদ পালে বা তেলপিঠা বা ঢপিঠাৰ বিষয়ে আপোনালোকে গম পালে ৰেচিপিটো যিসকলে নাজানে। তেনেহ'লে আজিলৈ আহিছোঁ আৰু শেষত আপোনালোকক ভোগালী বিহুৰ শুভেচ্ছা দিলোঁ, সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ। ধন্যবাদ।